আঠমাহৰ অন্তত প্ৰাণ পাই উঠা কাজিৰঙাত হাতী ছাফাৰী জীপ ছাফাৰী কৰি নৈসৰ্গিক পৰিৱেশ উপভোগ কৰিছে পৰ্যটকে। বিগত 21 অক্টোবৰত পৰ্যটকৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি হোৱাৰ পিছত কেৱল বাগৰি আৰু কহৰা বনাঞ্চলত জীপ ছাফাৰী আৰু 1 নৱেম্বৰৰ পৰা কহৰা বনাঞ্চলত হাতীৰে পৰ্যটকে দৰ্শন কৰিব পাৰিছে কাজিৰঙাৰ সৌন্দৰ্য। কাইলৈ মুকলি হ'ব উদ্যানখনৰ বুঢ়াপাহাৰ আৰু অগৰাতলী বনাঞ্চল। ইতিমধ্যে 2খন বনাঞ্চলৰে পৰ্যটন পথ দলং নিৰ্মাণ কৰি শেষ প্ৰস্তুতিত ব্যস্ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। পৰিভ্ৰমী চৰাই ৰম্যভূমি অগৰাতলী বনাঞ্চলৰ চহলা বিলৰ সৌন্দৰ্য বৰ্ধনৰ বাবে ইতিমধ্যে আহিছে বহু পৰিভ্ৰমী পক্ষী। আগবাঢ়িছো এখনৰ ওপৰত কাজিৰঙাৰ পৰা বিতুপন বৰাৰ প্ৰতিবেদন। আৰু বৰ্তমান যি অগৰাতলী বনাঞ্চল আছে, অগৰাতলী বনাঞ্চলত মই আছো আৰু সামগ্ৰিক দৃশ্য দেখুৱাম, কিয়নো যি চাৰিটাকে মানে ইতিমধ্যে যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিস্তৰ ক্ষতিসাধন কৰিছিল আৰু অগৰাতলী বনাঞ্চলত কিছু অধিক ক্ষতিসাধন কৰিছিল, যাৰ বাবে তেওঁলোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি অগৰাতলী বনাঞ্চল আছে পৰ্যটকৰ বাবে মুকলি কৰাত কিছু পলম হৈছে। আৰু ইতিমধ্যে যি ৰাস্তা ঘাট দলং আদিকে কৰি বিভিন্ন স্থানত তেওঁলোকে যি ক্ষতিসাধন হৈছে, সেই ক্ষতিসাধনসমূহ ক্ষতি হোৱা অঞ্চলসমূহ মেৰামতি কৰি থকা দেখিবলৈ পোৱা গৈছে। ৰাস্তা ঘাট বনাই আছে আৰু যি চাৰিটা বান আহিছিল, বানত কেইবাখনো দলং আচলতে বানে উটুৱাই লৈ গৈছিল, তাৰ পাছত তেওঁলোকে মেৰামতি কৰি থকা দেখিবলৈ পোৱা গৈছে। মোৰ লগত অগৰাতলী বনাঞ্চলৰ বনাঞ্চলী বিষয়া আছে, মই তেওঁৰ পৰা পোনে পোনে জানিম। আচলতে কালিলৈ আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি অগৰাতলী বনাঞ্চল আছে আপোনালোকে পৰ্যটকৰ বাবে মুকলি কৰিব, ইয়াৰ প্ৰস্তুতি কেনেধৰণে চলিছে? হয়, আমাৰ প্ৰস্তুতি এতিয়া অন্তিম পৰ্যায়ত আছে বুলি ক'ব পাৰি। আজিৰ ভিতৰত আমি ফাইনেল টাচটো আজি কমপ্লিট কৰিম। আমি তো কাইলৈ আমি পৰ্যটকৰ কাৰণে অগৰাতলী বনাঞ্চল আমি মুকলি কৰি দিম। জীপ ছাফাৰী যিহেতু কাইলৈৰ পৰা আৰম্ভ হ'ব, আপোনালোকৰ যি ক'ভিড প্ৰট'কল মানি কেনেধৰণৰ ব্যৱস্থা লৈছে? অঁ, এইটো আমাৰ কাজিৰঙাত এজ এ হ'ল যিটো ক'ভিড প্ৰট'কল আছে, ইটছ দ্য ছেম ফৰ অগৰাতলী অলছো। চব মানে বনাঞ্চলৰ কাৰণে একেখিনি ক'ভিড প্ৰট'কলে ফ'ল' কৰা হ'ব। টায়াৰ বাথৰ পৰা আদি কৰি পাৰ্চনেল আপোনাৰ চেনিটাইজেশ্যন এণ্ড অল সকলো আমি সেইখিনি কমপ্লিট আমি ক'ভিড প্ৰট'কল আমি ফ'ল' কৰিম। চাৰিটাকৈ যি মানে বিস্তৰ ক্ষতিসাধন কৰিলে, ইয়াৰ এই অগৰাতলী বনাঞ্চলত কিমান ক্ষতিসাধন কৰিছে? অগৰাতলীৰ শেহতীয়া যিটো বান আহিলে, যে ফ'ৰ্থ যিটো মানে আপোনাৰ ৱেভ আহিলে, সি আমাৰ অগৰাতলী বনাঞ্চলক যথেষ্ট বিস্তৰ ক্ষতি সাধন কৰি থৈ গৈছে। বিশেষকৈ আমাৰ যিমানখিনি দলং আছিলে, অলমষ্ট আমাৰ সকলো দলঙেই এপ্ৰ'চকেইটা লাষ্ট যিটো বান আহিলে সি বহুত বেয়াকৈ ক্ষতি সাধন কৰি থৈ গৈছে। গতিকে আমি মেইনলি এতিয়া সেই এপ্ৰ'চকেইটা আমি ফিনিচিং টাচটো দি আছোঁ। অলৰেড ৰিপেয়াৰ হৈ গ'ল, লাষ্ট আমি এটা ফিনিচিং টাচটো দি আছোঁ যাতে যাতায়তটো বেছি সুচল হয়। অগৰাতলী বনাঞ্চলত আপোনাৰ পৰ্যটকে কিমান দূৰলৈকে বৰ্তমান চাব পাৰিব, যিহেতু হয়তো ৰাস্তা ঘাট সম্পূৰ্ণ হোৱা নাই, মেৰামতি খুব সম্ভৱ, কিমান দূৰলৈকে চাব পাৰিব? হয়, অগৰাতলী বনাঞ্চলৰ এতিয়া আমি 9 কিলোমিটাৰ আমি ডিষ্টেঞ্চ এটা আমি ভাবি থৈছোঁ। কিং কোব্ৰা আমাৰ যিটো ষ্টাৰ্টিং কেম্পৰ পৰা আমাৰ যিটো এটা ৰঙামুঠীয়া বুলি এটা বিট অফিচ আছে, তো সেই বিটলৈকে এৰাউণ্ড 9 কিলোমিটাৰ হয়।